মুছলপুৰ নিকেতনত ৰাখি বন্ধন উৎসৱ। আজি পবিত্ৰ ৰাখি পূৰ্ণিমা। ৰাখি পূৰ্ণিমাৰ এই পবিত্ৰ দিনটোত বিভিন্ন স্থানৰ লগতে বাক্সা জিলাৰ মুছলপুৰস্থিত শংকৰদেৱ শিশু নিকেতনত পালন কৰে ৰাখি বন্ধন উৎসৱ। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ বাক্সা জিলাৰ সম্পৰ্ক প্ৰমুখ তথা নিকেতনৰ সহকাৰী আচাৰ্য সুবল কলিতাই আগধৰা আজিৰ কাৰ্যসূচীত মুছলপুৰ নগৰৰ সংঘৰ কাৰ্যকৰ্তা নিকেতনৰ আচাৰ্যবৃন্দ আৰু কেইগৰাকীমান সক্ৰিয় ছাত্ৰ ছাত্ৰী উপস্থিত থাকে। এই ৰাখী বন্ধন উৎসৱে ভাতৃত্ববোধ জাগ্ৰত কৰি সমাজৰ হিত সাধিব বুলি উপস্থিত সমল ব্যক্তিয়ে সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰে। জ্যোৎস্না শইকীয়া বৰাৰ প্ৰতিবেদন, AWN মিডিয়া। আমাৰ বিদ্যাভাৰতীৰ অন্তৰ্গত শংকৰদেৱ শিশু নিকেতন মুছলপুৰৰ অনবেলিৰ দৰে এইবাৰো আমি উলহ মালহেৰে ৰাখী বন্ধন উৎসৱটি পালন কৰা হৈছে। ছাত্ৰ ছাত্ৰী নাই যদিও আমি ক্লাছ টেনৰ ল'ৰা ছোৱালী লৈ আমি ৰাখী বন্ধন উৎসৱটি পালন কৰা হৈছে। লগতে আমাৰ মুছলপুৰ নগৰৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই আমি একত্ৰিতভাৱে আমি ৰাখী বন্ধন উৎসৱটি পালন কৰিছোঁ। এই উৎসৱে সমাজলৈ কেনেধৰণৰ বাৰ্তা কঢ়িয়াই আনিব বুলি আপুনি ক'ব খোজে? এই উৎসৱে সকলো আমাৰ ৰোগ হওক নিৰ্মূল কৰি সকলোৱে ভাতৃত্ববোধ আমাৰ প্ৰেমেৰে আগুৱাই যাবৰ বাবে আমি সকলোৱে কামনা কৰিছোঁ। প্ৰথমতে মই ক'বলৈ গৈছোঁ যে আমাৰ মই বাক্সা জিলা সীমান্ত চেতনা মঞ্চৰ সভাপতি। গতিকে আজি আমি ইয়াত মুছলপুৰ শংকৰদেৱ শিশু নিকেতনত আমি একেলগে উমৈহতীয়া হিচাপে আমি এই ৰাখী বন্ধন উৎসৱটো পালন কৰিলোঁ। আৰু এই ৰাখী বন্ধন উৎসৱৰ মাজেদি আমাৰ সমাজৰ যিটো বিভিন্ন জাতিৰ মাজত ভাতৃত্ববোধ, এই ভাতৃত্ববোধটো অটুত যাতে থাকে আদিবন্তলৈ, সেইটো আশা কৰি আজি এই পবিত্ৰ দিনটোত আমি সকলোৱে সমবেত হৈছোঁ। আৰু এই উৎসৱৰ মাজেদি, এই ৰাখী বন্ধন উৎসৱৰ মাজেদি আমি যাতে দেশৰ শান্তি, প্ৰগতি, উন্নতি আমি কামনা কৰিছোঁ। আৰু শেষত আমাৰ নিজৰ যিখিনি আমাৰ ভাষা সংস্কৃতি, এই আটাইবিলাক আমি যাতে আদ্যপান্তলৈ জীয়াই ৰাখিব পাৰোঁ, সেইটো কামনা কৰিছোঁ।